ছাত্রছাত্রী সকল, তোমালোক আটাই নিশ্চয় ভালে আছা। আজি তোমালোকৰ মাজলৈ এই নতুন ভিডিওটো মই লৈ আহিছো। বিশেষকৈ সমান্তৰাল সৰলৰেখা সম্পৰ্কীয় যিকেইটা আধৰুৱা প্ৰশ্ন আছিলে, সেই প্ৰশ্নকেইটাৰ মই সমাধান কৰিব বিচাৰিছো। মই আশা কৰিম তোমালোকে খুব মনোযোগেৰে এই ভিডিঅটো উপভোগ কৰিবা। আহাচোন আমি সময় নষ্ট নকৰি ভিডিঅটোলৈ আগবাঢ়ো। অনুৰাণী 5.2 ওৱান ডিৰ প্ৰশ্নটো এনেকুৱা ধৰণৰ আছিলে, এ বি আৰু চি ডি দুডাল ৰেখা, এই ৰেখা দুডালৰ এই কোণটো দিয়া আছে 55 ডিগ্ৰী আৰু এই কোণটো দিয়া আছে 25 ডিগ্ৰী। এতিয়া উলিয়াব লাগে এই কোণটো, অৰ্থাৎ ইয়াক এক্স নাম দিছে, এক্স কোণটো আমাক উলিয়াব দিছে। এতিয়া কিতাপত তোমালোকক এটা হিন্টছ দিয়াই আছে বা ইংগিত দিয়াই আছে যে ই বিন্দুক তোমালোকে এফলৈ বঢ়াই লোৱা। তোমালোকে এনেকে ডট ডট দি পেলাই এফলৈকে বঢ়াই ল'বা। এতিয়া চোৱা, যদি এ বি সমান্তৰাল চি ডি হয় আৰু বি এফ ছেদক হয়, তেন্তে কি পাম চোৱা? এইডাল সমান্তৰাল, এই দুডাল সমান্তৰাল আছিলে, এইডাল ছেদক হলে তোমালোকে জানা এই কোণটো আৰু এই কোণটো সদায় একান্তৰ কোণ হয় আৰু ইহঁত সদায় সমান। এতিয়া আমি এই কোণটো আৰু এই কোণটোক সমান হিচাপে পাম, অৰ্থাৎ এংগুল এ বি এফ ইজ ইকুৱেল টু এংগুল এফ ই ডি। বা এংগুল এফ ই ডি ইজ ইকুৱেল টু 55 ডিগ্ৰী। বুজি পালানে তোমালোকে? যিহেতু ইডালে ইডালে সমান্তৰাল, এইডাল ছেদক আছিল, গতিকে এই কোণটো আৰু এই কোণটো একান্ত কোণ হ'ব, আৰু সমান্তৰাল সৰলৰেখাত ছেদকে কাটিলে একান্ত কোণবিলাক সমান হয়, গতিকে এই কোণটো আৰু এই কোণটো সমান হ'ব। যিহেতু এই কোণটো 55 ডিগ্ৰী, গতিকে এই কোণটো হ'ব 55 ডিগ্ৰী। তোমালোকে বুজি পালা নিশ্চয় 55 ডিগ্ৰী হ'ব এইটো। এতিয়া এই 55 ডিগ্ৰী যে আমি উলিয়াই ললো, ইয়াৰ অৰ্থ হ'ল এই এক্স ডিগ্ৰী কোণটো উলিয়াবৰ কাৰণে আমি এইটো এটাক যদি আমি ত্ৰিভুজ হিচাপে ধৰি লওঁ, তেতিয়াহ'লে এই কোণটো আমি উলিয়াব পাৰিম। অৰ্থাৎ আমি এই কোণটো উলিয়াবৰ কাৰণে এই দুটা কোণৰ সহায় ল'ব লাগিব। এতিয়া চোৱাচোন, এইটো এটা ত্ৰিভুজ ই এফ আৰু ডি, তোমালোকে লিখা ত্ৰিভুজ ই এফ ডি, ডিৰ এংগুল এফ ই ডি ইজ ইকুৱেল টু, এতিয়া এই কোণটো কিমান হ'ব তোমালোকে গম পালা, এইটো 25 ডিগ্ৰী, এইটো 55 ডিগ্ৰী, গতিকে এইটো কিমান হ'ব 180 পৰা এইটো বিয়োগ। অৰ্থাৎ আমি জানো ত্ৰিভুজৰ তিনিওটাখন যোগ কৰিলে 180 হয়, গতিকে এইটো 55, এইটো 25 আছে। এইটো উলিয়াবলৈ হ'লে আমি কি কৰিব লাগিব? প্ৰথমতে 55ক 25ৰ লগত যোগ কৰিব লাগিব, পাছে পাছে 10 শূন্য, হাতে গ'ল 1, পাছে 2 হাতে 1 8, অৰ্থাৎ 80 হ'ল। এতিয়া এইখিনি কোণ ইয়াৰ পৰা বিয়োগ দিব লাগিব, অৰ্থাৎ 180 পৰা 80 বিয়োগ কৰিলে হ'ব 100 ডিগ্ৰী, অৰ্থাৎ এই কোণটো হ'ব, এইখিনি যিটো কোণ ওলাল এইটো হ'ব 100 ডিগ্ৰী। এতিয়া আমি লিখিম এতেকে ত্ৰিভুজ ই এফ ডিৰ এংগুল এফ ই ডি ইজ ইকুৱেল টু 180 ডিগ্ৰী মাইনাছ 55 প্লাছ 25 ডিগ্ৰী ইজ ইকুৱেল টু 180 ডিগ্ৰী মাইনাছ 80 ডিগ্ৰী ইজ ইকুৱেল টু 100 ডিগ্ৰী, অৰ্থাৎ আমি এই কোণটো পালো 100 ডিগ্ৰী। এতিয়া তোমালোকে চোৱা, এইটো এটা সৰল কোণ আছিল, অৰ্থাৎ 180 ডিগ্ৰী কোণ আছিল। তোমালোকে এইখিনি যদি 100 পালা, এইখিনি কিমান পাবা?
तुम लोग गमे पाला जे हेखिनि आमि 80 डिग्री पाम एटा आमि लिखिम एटेके x इज इक्वल टू 80 डिग्री इमानखिनि लिखिले परीक्षके बुझि पाबो जे तुम लोग अंकटो शुद्धक करिब पारिसा एबार आमि 2 नम्बर प्रश्नले आइछु इया तुम लोग चारिटा चित्र दिया आछे चित्र समूह दुडाल रेखा दिया आछे आरो एडाल छेदक दिया आछे एटिया কোনটো চিত্ৰত ৰেখা দুডাল সমান্তৰাল সেইটো উলিয়াবলৈ দিছে তোমালোকে চিত্ৰকেইটা ভালকৈ চোৱা এই চিত্ৰটোত এল আৰু এম ৰেখাৰ ছেদক হৈছে এন এতিয়া এই ৰেখা দুডাল সমান্তৰাল হয়নে নহয় পৰীক্ষা কৰিব লাগে এতিয়া চোৱা যদি এই ৰেখা দুডাল সমান্তৰাল হয় ধৰি ললো আমি ৰেখা দুডাল সমান্তৰাল হয় তেতিয়া হলে কি হ'ব এই কোণটো আৰু এই কোণটোৰ যোগফল সদায় 180 হ'ব আমি জানো সমান্তৰাল সৰল ৰেখাৰ ছেদকে উৎপন্ন কৰা ছেদকৰ একেফালৰ যিকেইটা অন্তকোণ আছে সেইকেইটাৰ যোগফল 180 ডিগ্ৰী আমি আগৰ পাঠত পাইছো অৰ্থাৎ এই কোণটো আৰু এই কোণটো যোগ কৰিলে 180 হয় এতিয়া আমাৰ সমস্যা হ'ল এই কোণটো আমাক দিয়া নাই কেনেকে আমি যোগ কৰিম সেইকাৰণে আমি চাম এই কোণটো আৰু এই কোণটো বিপৰীত কোণ আমি আগতে জানো আৰু বিপৰীত কোণ সদায় সমান গতিকে আমি জানিলো যে এই কোণটো হ'ব 57 ডিগ্ৰী তোমালোকে নিশ্চয় এটো বুজিলা এতিয়া তোমালোকে এই দুটা কোণ যোগ কৰি চোৱা 123 আৰু 57 হাতে তিনি 10 শূন্য হাতে গল 1 পাছে দুই হাতে একে 8 আৰু 1 অৰ্থাৎ এই দুটা যোগ কৰিলে হ'ব 180 ডিগ্ৰী এতিয়া আমি নিশ্চিত হলো যে যেহেতু ছেদকৰ একেফালৰ অন্তকোণ দুটা যোগ কৰোতে 180 ডিগ্ৰী হৈছে গতিকে নিশ্চয় সেই ৰেখাডাল সমান্তৰাল হ'ব আমাৰ যিটো প্ৰশ্ন সোধা হৈছিল আমাক যে কোনটো চিত্ৰত ৰেখাডাল সমান্তৰাল আমি উত্তৰ পালো সেয়া আমি বাকী অংকগিতা নকৰিলেও হয় তথাপিও তোমালোকক মই কব বিচাৰিছো এইটো সমান্তৰাল নহয় তোমালোকে দেখি বুজিছা যে এইটো সমান্তৰাল নহয় আকৌ এইটো সমান্তৰাল নহয় তোমালোকে নিজেই দেখিয়ে কব পাৰিবা ইয়াত কোনো অংক কৰাৰ প্ৰয়োজন নাই দেখাতে গম পোৱা যায় ই সমান্তৰাল নহয় কিন্তু এই ছবিটো তোমালোকে চোৱাচোন এই ছবিটো তোমালোকে ভুল কৰি সমান্তৰাল বুলি ভাবিব পাৰা সেইকাৰণে তোমালোকে এই দুটা কোণ যোগ কৰি চোৱা 126 আৰু 44 আমি ক'ত যোগ কৰো 126 আৰু 44 ছয়ে চাৰে দহৰ ভিন্ন হাতে গ'ল 1 চাৰে দিয়ে ছয়ে একে 7 170 ডিগ্ৰী হ'ল কিন্তু যদি সমান্তৰাল হ'ব লাগে আমি জানো 180 ডিগ্ৰী হ'ব লাগিছিল সেয়ে আমাৰ প্ৰথম যিটো চিত্ৰ আছিল সেই চিত্ৰটোৱে হ'ব উত্তৰ ছাত্ৰীসকল আমি এবাৰ 3 নম্বৰ প্ৰশ্নলৈ আহিছো এই প্ৰশ্নটোত তোমালোকক দিছে এনেকুৱা দুডাল ৰেখা আৰু মাজত এডাল ৰেখা দিয়া আছে পিৰ পৰা এনেকে এইখিনিলৈকে ৰেখাখন এডাল টানিছে আকৌ ইয়াৰ পৰা কিউলৈকে টানিছে এতিয়া এই এক্স কোণটো তোমালোকক উলিয়াবলৈ দিছে চোৱা এইটো 45 ডিগ্ৰী দিছে এইটো 30 ডিগ্ৰী দিছে এতিয়া কিতাপত যিহেতু এ বি আৰু চি ডি সমান্তৰাল বুলি কোৱা নাই কিন্তু আমি ছবিটোৰ পৰা গম পাইছো যে সেই ৰেখা দুডাল সমান্তৰাল আনহাতে তোমালোকক আৰু এটা কথা মই কৈ থব বিচাৰিছো কিতাপত ইয়াত দুটা কাৰ চিন আছে তোমালোকে চাবা মই ইয়াত কাৰ চিন দুটা দিয়া নাই অৰ্থাৎ কিতাপত সেই কাৰ চিন দুটা ভুলকৈ দিয়া আছে যদি এডাল ৰেখাৰ দুয়োফালে কাৰচিন দিয়া হয় তেতিয়াহ'লে সেই ৰেখাডালক আমি অকল এটা আখৰেৰে নামকৰণ কৰিব লাগিব এল এম এ বি এনেকুৱাকৈ নামকৰণ কৰিব লাগিব কিন্তু যিহেতু ইয়াতে এ আৰু বি দুটা দিয়া আছে সেইকাৰণে ইয়াত এই কাৰচিনডাল নহ'ব অৰ্থাৎ তোমালোকে কিতাপত সেইটো ভুল বুলি ধৰি ল'বা এতিয়া আমি এই বিন্দুটোক ইলৈকে বঢ়াই দিলো আৰু এই বিন্দুটোক এফলৈকে বঢ়াই দিলো এফলে বঢ়াই দিয়াৰ পিছত আমি দেখা পাম এ বি আৰু এ বি সমান্তৰাল চি ডি যদি হয়
সি ডি যদি হয় তেন্তে এই কোণটো আৰু এই কোণটো সমান হ'ব। কি লিখিম আমি? এংগুল এফ পি। এতিয়া ইয়াত কোনো বিন্দু নাই, এই বিন্দুটোক আমি ও নাম দি লওঁ, নহ'লে অসুবিধা হ'ব। এফ পি ও সমান এংগুল ও ই কিউ, অর্থাৎ এংগুল ও ই কিউ ইজ ইকুয়েল টু 45 ডিগ্রি। তোমালোকে এই কোণটো কিমান পালা? 45 ডিগ্রি। এতিয়া এই কোণটো যেতিয়া আমি 45 ডিগ্রি পালো, ইয়াৰ পৰা এই কোণটো উলিয়াবলৈ সহজ হ'ব। চোৱা, এইটো 45, এইটো 30, এই কোণটো উলিয়াবলৈ হ'লে 180 পৰা এই দুটা প্লাছ কৰি মাইনাছ কৰিব লাগিব। অৰ্থাৎ এইটো এটা ত্ৰিভুজ ও ই আৰু কিউ, ই এটা ত্ৰিভুজ, এই ত্ৰিভুজৰ তিনিওটা কোণ যোগ কৰিলে 180 হ'ব। গতিকে আমি 180 পৰা মাইনাছ কৰিব লাগিব এই দুটা যোগ কৰি, অৰ্থাৎ 5 আৰু 7, 75 মাইনাছ কৰিব লাগিব 5, 0, 1, অৰ্থাৎ এই কোণটো হ'ব 105 ডিগ্ৰী। তোমালোকে নিশ্চয় বুজিলা এই কোণটোৰ পৰিমাণ হ'ব 105 ডিগ্ৰী। এতিয়া চোৱা, এই কোণটো আৰু এই কোণটো, এইখিনি কোণ, এইখিনি এইখিনি নহয়, এই দুইখিনি কোণ হ'ল বিপৰীত কোণ, গতিকে এইটো কোণো হ'ব 105 ডিগ্ৰী। আমি কি লিখিম? এংগুল ই ও কিউ, ই ও কিউ ইজ ইকুৱেল টু 105 ডিগ্রি, এতেকে এংগুল এফ ও পি ইজ ইকুৱেল টু 105 ডিগ্রি, যিহেতু বিপ্রতীত কোণবোৰ সমান। তোমালোকে এনেকে লিখি থৈ দিবা, তেতিয়া বুজি পাব যে বিপরীত কোণ সমান কাৰণে এই কোণটো যিমান হৈছে এই কোণটো সিমান হ'ব। এতিয়া আমি কি পালো? এইখিনি পালো 105 ডিগ্রি। এতিয়া আমাক যিহেতু এই গোটেইখিনি কোণে উলিয়াবলৈ দিছিলে, এই গোটেইখিনি কোণ উলিয়াবলৈ দিছিলে আমাক, আৰু গোটেইখিনি কোণৰ ভিতৰত আমি পালো এইখিনি 105 ডিগ্রি আৰু এইখিনি 30 ডিগ্রি। এতিয়া এইখিনি কিমান ওলাব, উলিয়াবৰ কাৰণে আমি কি এটা বুদ্ধি কৰিম? এইখিনি যিহেতু 180 ডিগ্রি হয়, এইখিনি কোণ 180 ডিগ্রি, গতিকে সেই সূত্ৰৰ সহায়ত আমি সেই কোণখিনি উলিয়াব লাগিব। চোৱা, এইখিনি কোণ কিমান হ'ব? এংগুল এফ ও ই ইজ ইকুৱেল টু 180 ডিগ্রি মাইনাছ 105 ডিগ্রি, সমান 10ৰ 5 গলে 5 থাকিল, 7ৰ 0 গলে 7, আৰু 1 75, অৰ্থাৎ 75 ডিগ্রি। নিশ্চয় হৈছে এইটো 10ৰ 5 গলে 5, 7ৰ 0 গলে 7, 1ৰ 0 গলে 0, অৰ্থাৎ 75 ডিগ্রি। এতিয়া এইখিনি আমি পালো 75 ডিগ্রি, অৰ্থাৎ এইখিনি কোণ পালো 75 ডিগ্রি। এতিয়া আমাৰ মূল প্ৰশ্নটোলৈকে অহা, তোমালোকে এই গোটেইখিনি কোণ কিমান সুধিছিলে আমাক? গোটেইখিনি কোণ সুধিছিলে এতেকে নিৰ্ণয় কোণ, নিৰ্ণয় কোণ এক্স ইজ ইকুৱেল টু, আমি কি পাম? ইয়াত পাম 105, এইখিনিত পাইছিলো 105 প্লাছ, আৰু এইখিনি কি পালো? 75 প্লাছ, আৰু এইখিনি কিমান পাইছিলে আমি? আমি পাইছিলো 105, এই গোটেইকেইটা কোণ যোগ কৰা কৰিলে কিমান হ'ব চোৱা? 5 5 10, 10 5 15, 5 হাতে গ'ল 1, 1 আৰু 7 8, আৰু 1 1 2, অৰ্থাৎ 285 ডিগ্রি। ছাত্ৰ ছাত্ৰীসকল, এই অংকটো যথেষ্ট দীঘলীয়া আৰু তোমালোকে বুজাত হয়তো অসুবিধা পাব পাৰা,
তোমালোকে ভিডিওটো দুবাৰ তিনিবাৰকৈ চাবা। ছাত্ৰ ছাত্ৰীসকল, আমি আহি আহি একেবাৰে শেষৰ অংকটোত উপনীত হৈছো। এই অংকটোত চোৱা, তিনিটা তোমালোকক চিত্ৰ দিয়া আছে, এ, বি আৰু সি। এই চিত্ৰ তিনিটাত এল আৰু এম সমান্তৰাল সৰলৰেখা আৰু টি ছেদক প্ৰত্যেকতে তেনেকুৱাকৈ দিয়াই আছে। এতিয়া ইয়াতে এইটো কোণ যদি 120 ডিগ্ৰী হয়, এই কোণটো উলিয়াব দিছে। তোমালোকে জানা, দুডাল সমান্তৰাল সৰলৰেখাত এডাল ছেদকে যদি কাটে তেতিয়াহ'লে ইয়াৰ অনুৰূপ কোণবিলাক সমান হয়। অৰ্থাৎ এই 120 ডিগ্ৰী কোণ যিটো আছে সেইটোৰ লগত এই এক্স কোণ যিটো হয়, এই কোণটো হ'ল অনুৰূপ কোণ। তোমালোকে নিশ্চয় জানা এইটো অনুৰূপ কোণ বুলি। আৰু অনুৰূপ কোণবিলাক যিহেতু সদায় সমান, সেয়ে এই কোণটো হ'ব 120 ডিগ্ৰী, অৰ্থাৎ এক্স ইজুকেল টু 120 ডিগ্ৰী। এইটো হৈ গ'ল। এতিয়া এই চিত্ৰত চোৱা, এল আৰু এম সমান্তৰাল, এবাৰ টি ছেদক। যদি টি ৰেখাই ইয়াক কাটিছে তেতিয়াহ'লে এই কোণটো 60 ডিগ্ৰী হ'লে এই কোণটো 60 ডিগ্ৰী হ'ব। তোমালোকে নিশ্চয় বুজি পাইছা এইটো কিয় হয়। এইটো হৈছে অনুৰূপ কোণ। অনুৰূপ কোণবিলাক সদায় সমান। এতিয়া এইটো যদি 60 ডিগ্ৰী হয়, এই কোণটো উলিয়াব পাৰিবা তোমালোকে, কাৰণ এই গোটেইখিনি কোণে হ'ল 180 ডিগ্ৰী। নিশ্চয় তোমালোকে বুজিছা এইটো এটা সৰল কোণ। সৰল কোণৰ পৰিমাণ 180 ডিগ্ৰী, গতিকে এইটো যদি 60 হয় এইটো 120 ডিগ্ৰী হ'ব। অৰ্থাৎ এক্স ইজুকেল টু হ'ব 180 ডিগ্ৰী মাইনাছ 60 ডিগ্ৰী ইজ ইকুৱেল টু 120 ডিগ্ৰী। গতিকে ইয়াত এক্সৰ মানে আমি 120 ডিগ্ৰী পালো। এইবাৰ এই চিত্ৰটোত চোৱা, এল আৰু এম সমান্তৰাল, টি ছেদক। এই কোণটো আৰু এই কোণটো আমি জানো এনেকুৱাৰ ক্ষেত্ৰত একান্ত কোণ হয়, আৰু সমান্তৰাল সৰল ৰেখাৰ ক্ষেত্ৰত একান্ত কোণবিলাকো সমান হয়। গতিকে এইটো যিহেতু 60 ডিগ্ৰী আছে, এইটো হ'ব 60 ডিগ্ৰী, সেয়ে আমি এই কোণটো পালো 60 ডিগ্ৰী। ছাত্ৰ ছাত্ৰীসকল, তোমালোকে নিশ্চয় এই লেচনৰ অংকসমূহ সুন্দৰকৈ বুজিলা। মোৰ ভিডিঅ'সমূহ কেনে পালা তোমালোকে কমেণ্ট কৰি জনাবলৈ মোক নাপাহৰিবা, আৰু মোৰ ভিডিঅ'সমূহ তোমালোকে তোমালোকৰ বন্ধুসকলৰ লগত শ্বেয়াৰ কৰিবলৈ নাপাহৰিবা। ইয়াৰ পিছত নতুন ভিডিঅ'লৈ তোমালোকৰ মাজত মই আহি আছো, তেতিয়ালৈকে মোৰ ভিডিঅ'সমূহ তোমালোকে চাই থাকিবা। সকলোকে ধন্যবাদ জনাই আজিৰ পাঠৰ মই ইমানতে সামৰণি মাৰিছো।